Rabha Dibox উপলক্ষে Bishnu Prasad Rabhar drawing যদি আপুনি কৰিব বিচাৰি আছে একদম বঢ়িয়া ভিডিওত আহিছে ইয়াতে মই আপোনাক একদম সহজে কেনেকৈ বনাব পাৰি তাকে দেখাবলৈ গৈ আছো তো বলক ভিডিওটো আমি স্টাৰ্ট কৰো প্ৰথমতে আমি কি কৰিম ইয়াতে এটা ৰাফ ষ্ট্ৰাকচাৰ এটা বনাই লম আৰু যদি আপুনি ফ্ৰী হ্যান্ড বনাবলৈ অকমান অসুবিধা পায় লিংক ডেসক্ৰিপচনত আছে মানে গ্ৰিড টেকনিকত কেনেকৈ বনায় অলৰেডি মই এটা ভিডিও বনাই থৈ দিছো এইখন ড্ৰয়িংই হয় গ্ৰিড টেকনিকত কেনেকৈ বনায় গ্ৰিড টেকনিক বহুত ইজি পদ্ধতি হয় যদি আপুনি তাতে আপুনি বনাব ইচ্ছা কৰে লিংক ডেসক্ৰিপচনত আছে একদম বিন্দাস আপুনি যাব গৈ পিনে হেতু ভিডিও চাই পিনে আপুনি এনেকুৱা ড্ৰয়িংখন কৰি ল'ব ইয়াতে মই ফ্ৰী হ্যান্ড বনাই আছো ফ্ৰী হ্যান্ড বনাবলৈ আমি কি কৰিম একদম ফাৰ্ষ্টতে হেডৰ যোনটো এটা ফাউন্ডামেন্টাল থাকে কেনেকৈ হেড বনাই তাৰ ষ্ট্ৰাকচাৰটো কেনেকৈ থাকে হেতু আমি একদম ৰাফলি ইয়াতে বনাই লম একদম ভালকে নবনালে হ'ব জাস্ট ৰাফ স্কেচ এটা আমি ইয়াতে বনাই লম চকু কোড হ'ব নাক কোড হ'ব মানে এটা গাইডলাইন বুজি পাইছে নহয় এটা গাইডলাইন আমি ইয়াতে বঢ়িয়াকে বনাই লম যেতিয়া আমাৰ ৰাফ স্কেচটো কমপ্লিট হৈ যাব তাৰ পিছত আমি ইয়াতে অকমান ডিটেইলিং এড কৰিম মানে চকু কেনেকৈ হ'ব নাক কেনেকৈ হ'ব হেতু আমি ইয়াতে ভালকে ডিটেইলিংত এড কৰিম প্ৰথমবাৰৰ নিচিনা নহয় প্ৰথমবাৰটো আমি এনেই এটা ৰাফলি স্কেচ কৰিছিলো মেইন ফাউন্ডামেন্টাল যোনটো আছিল হেতু আমি জাস্ট বনাইছিলো এইটো স্টেপত আমি ভালকে বনাম আপুনি চাই যাওক কেনেকৈ ইয়াতে মই বনাইছো আৰু আপুনিও ফলো কৰি যাওক যেনেকৈ মই এটা বনাইছো বস হেতু আপুনি ফলো কৰি গৈ থাকক তেতিয়া হলে যোনখন আপোনাৰ ড্ৰয়িং আছে সেইখন একদম পাৰফেক্ট হ'ব আৰু ড্ৰয়িং কৰি পিনে আপোনাক সৰুকৈ এটা ৰিকুৱেষ্ট কৰিছো আপুনি যদি এনেকুৱাই ড্ৰয়িঙৰ ভিডিও আপুনি যদি চাব বিচাৰে তেনেহলে মোৰ চেনেলটো এবাৰ চাই ল'ব যদি ভাল লাগে সাবস্ক্ৰাইব কৰি দিব এতিয়া চাওক এটা মই কেনেকৈ ড্ৰয়িংখন কমপ্লিট কৰি আছো আমাৰ যোনটো ৰাফ স্কেচ আছিল সেই স্কেচটো আমি ইয়াতে ফলো কৰি আছো যেনেকৈ লাইন আছিল হেতু লাইনবিলাক আমি ফলো কৰি পিনে আমি ডিটেইলিং এড কৰি গৈ আছো আৰু তেনেকৈ আমাৰ যোনখন ড্ৰয়িং আছে সেইখন অতি সহজে কমপ্লিট হৈ যাব তো এতিয়া আপুনি ভিডিওটো বঢ়িয়াকৈ চাওক আৰু আপুনি যদি এখন ড্ৰয়িং কৰে মোক ইনষ্টাগ্ৰামতো টেগ কৰিব পাৰে